সীমা সমস্যাক লৈ পুনৰ অসম মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ বৈঠক হোটেল তাজ বিভান্তাত কনৰাড চাংমাৰ হৈতে বৈঠক সম্পন্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দুই ৰাজ্যৰ মাজৰ সীমা সমস্যা স্থায়ী সমাধানৰ পদক্ষেপ আৰু ইতিমধ্যে ছটা বিবদমান স্থানক লৈ সহমতত উপনীত হৈছে দুই ৰাজ্য ইফালে মেঘালয়ৰ উপ মুখ্যমন্ত্ৰী পি টিংছন আৰু অসমৰ মন্ত্ৰী পীযুষ হাজৰিকাই পৰিদৰ্শন কৰিলে পাটৰকুচি আৰু খানাপাৰা এটা অংশ দুই ৰাজ্যৰ সীমান্তত থকা জিমিৰ গাঁৱৰ ৰাইজে অসমৰ লগত থাকিব আৰু বাক্ৰাপাৰাৰ ৰাইজে মেঘালয়ৰ লগত থাকিব বুলি প্ৰকাশ কৰিছে আৰু সমুদায় বিষয় সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰক দাখিল কৰা হ'ব প্ৰতিবেদন আমি পুনৰবাৰ জনাইছোঁ এক গুৰুত্বপূৰ্ণ খবৰ সীমা সমস্যাক লৈ পুনৰ অসম মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ বৈঠক হোটেল তাজ বিভান্তাত কনৰাড চাংমাৰ সৈতে বৈঠক সম্পন্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দুই ৰাজ্যৰ মাজৰ সীমা সমস্যা স্থায়ী সমাধানৰ পদক্ষেপ আৰু ইতিমধ্যে ছটা বিবদমান স্থানক লৈ সহমতত উপনীত হৈছে দুই ৰাজ্য ইফালে মেঘালয়ৰ উপ মুখ্যমন্ত্ৰী পি টিংছন আৰু অসমৰ মন্ত্ৰী পীযুষ হাজৰিকাই পৰিদৰ্শন কৰিলে পাটৰকুচি আৰু খানাপাৰাৰ এটা অংশ দুই ৰাজ্যৰ সীমান্তত থকা জিমিৰ গাঁৱৰ ৰাইজে অসমৰ লগত থাকিব আৰু বাক্ৰাপাৰাৰ ৰাইজে মেঘালয়ৰ লগত থাকিব বুলি প্ৰকাশ কৰিছে সমুদায় বিষয় সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰক দাখিল কৰা হ'ব প্ৰতিবেদন মেঘালয়ৰ উপ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মই আমাৰ বিষয়াসকলো আছিল তেখেতলোকৰ বিষয়াসকলো আছিল আৰু কেইটামান কনফিউজন থকা জেগা আমাৰ খানাপাৰাত আৰু পাটৰকুচি এৰিয়াত সৰু সৰু কনফিউজন থকা এৰিয়াত আমি গৈ পৰ্যবেক্ষণ কৰিলোঁ কিন্তু আগতেও কৈছোঁ আজিও কৈছোঁ যে আমাৰ পৰ্যবেক্ষণ বা আমাৰ ফিল্ড ভিজিটে ডিচিশ্যন একো নলয় আমি ৰিপৰ্ট দিম কিন্তু সিদ্ধান্ত ল'ব পাৰ্লিয়ামেণ্টে লোকসভা আৰু ৰাজ্যসভাই সিদ্ধান্ত ল'ব কিন্তু মই এটা কথা ক'ব খোজোঁ যিটো হ'ব সকলোৰে সুবিধা হোৱাকে হ'ব বুলি মই আশা ৰাখিছোঁ মই যি জেগাত মই চাব গৈছিলোঁ খানাপাৰা এটা জেগা ৰাস্তাটোৰ বাওঁফালটো যদি তেখেতলোকৰ ধৰিলোঁ হয় কিন্তু আমি যে ক'লোঁ এটা নামঘৰ আছে তেওঁলোকে এগ্ৰি হ'ল সেইটো অসমে বুলি লগত ঠিক তেনেকৈ মই যিখিনি জেগাত আৰু কামৰূপ ৰুৰেলৰ চাৰিটা স্পটত আমি আমাৰ কমিটিখন চাৰ্জত আছিলে তাতে কোনো সত্ৰ নাই বা দূৰ দূৰলৈও তেনেকুৱা আমাৰ ধৰ্মীয় অনুষ্ঠান নাই আৰু মেক্সিমাম জেগাত স্থানীয় ৰাইজৰ গৰিষ্ঠ সংখ্যকে যিটো কয় আমি দুইখন কমিটিয়ে তাক সন্মান জনাইছোঁ জিমিৰি গাঁওখন এখন দ্বীপ টাইপ হ'ব গাঁওখন যদি অসমে পাওঁ মানে পাহাৰৰ মাজততো দ্বীপ নহয় যদি নদীৰ মাজত হ'লে হয় দ্বীপ বুলি ক'লে হয় পাহাৰৰ মাজত লেণ্ডলক এটা এৰিয়াত সেইখিনি একচুৱেলি বহুত ভিতৰত সোমাই গৈ তেখেতলোকে আমাক দিবলৈকে ৰাজি হৈছে সিদ্ধান্ত লোৱা নাই কিন্তু আমাক সন্মতি দিছে কাৰণটো হ'ল যে জিমিৰি গাঁৱৰ গোটেইখিনি মানুহেই অসমত থাকিম বুলি কৈছিলে যেতিয়া আমি গৈছিলোঁ কিন্তু জিমিৰি গাঁৱলৈ যাবলৈ হ'লে মেঘালয় তেতিয়া আমি 3 কিলোমিটাৰ 4 কিলোমিটাৰ সোমাই যাব লাগিব মেঘালয় পাহাৰত একদম মাজত চাৰিওফালে মাজত কিন্তু মই তেখেতলোকক কৈছিলোঁ যে যিহেতু মানুহখিনি অসমত থাকিব খোজে গতিকে অসমক দিব লাগে তেখেতলোকে কৈছিলে আমি দিবলৈকে সেই আমাৰ পৰামৰ্শ দিম আমিও পৰামৰ্শহে দিব পাৰোঁ কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত ল'ব কিন্তু ৰাস্তা নাই সেই জিমিৰি গাঁৱৰ কাৰণে ৰাস্তা নাই তেতিয়া মই কৈছিলোঁ যে আপোনালোকে আমাক 12 ফুট হ'লেও ৰাস্তা এটা এৰি দিয়ক মানুহখিনিক আমি বিপদত পৰিব দিব নালাগে যিহেতু গোটেইখিনি মানুহে অসমত থাকিব খোজে গতিকে তেওঁলোকে সেইটোত সমৰ্থন জনাইছে কিন্তু বাকলাপাৰাৰ মেক্সিমাম মানুহে আপুনি যদি ফিল্ডত গৈ চাই 80% মানুহে তাত তেওঁলোকে সেইটো থাকিম বুলি কয় মেঘালয় মানুহৰ ভিউ তাৰ লোকেল মানুহৰ ভিউজ আৰু এডমিনিষ্ট্ৰেটিভ যিটো তাত কোনে কাম কৰিছে সেই কথা বতৰা চাই এটা সিদ্ধান্তত উপনীত হ'বলৈকে আমি আগুৱাইছোঁ সিদ্ধান্ত আমি নলওঁ বুলি আগে বাৰে বাৰে কৈছোঁ সিদ্ধান্ত ল'ব কেন্দ্ৰীয় চৰকাৰে